চাবলৈ শ্বিলং অৰুণাচল নগলেও হ'ব। গৰম গৰম পুখুৰী বনাই আছে আৰু আপোনালোকক এইখিনি পাইছো, এইখিনি এতিয়া বহুত ভাল লাগিছে মানে। তো আপোনালোকে দেখিলে পাইছে কেইজনমান ষ্টুডেণ্টসকলে জলকেলি কৰি আছে আৰু এনেকেলি পেডেল আনাই পড়েগা। সো দাদাৰ পৰা টিকেট লৈ ল'লো। হেলমেন ডিড নট ৰেপ। লাঞ্চ ব্ৰেক লৈ ল'লো। আচলতে লাঞ্চ হয়। নমস্কাৰ বন্ধুসকল, ড্ৰিমছ অসমৰ এই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ এটা ৱাটাৰফল চাবলৈ আৰু ময়ো চাম, আপোনালোককো দেখুৱাম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, একেলগে চাই যাব আৰু চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ৱাটাৰফলটো কিমান দূৰ আছে আপোনাৰ? তিনিআলিতে আছে, চাইনবোৰ্ড আছে ন? অ'কে, থেংক ইউ। আমি ইয়াতে বাইকটো পাৰ্কিং কৰিব লাগিব ন? ৱাটাৰফলটো ডাউনত আছে নে ওপৰত? ডাউনত। অ'কে, থেংক ইউ। দেখিছে আপোনালোকে আচলতে ইমান ভিতৰুৱা ঠাইটো দেখিবলৈ পাইছে। ইয়াতে গুগল পে' একচেপ্ট কৰা হয়, অনলাইন যি পে'মেণ্ট। আৰু ইয়াত বাইদেউ দেখিবলৈ পাইছে সন্মুখত। বাইদেউ আচলতে ইয়াতে সৰু এখন দোকানেই বুলি ক'ব লাগিব, দোকান দিছে বাইদেউ। নিবজল, আপোনাৰ কি নাম বাইদেউ? ৰূপালী টকপি বাইদেউ। চেমেলাংছো ৱাটাৰফল। এই চেমেলাংছো ৱাটাৰফল আপোনালোকক মই দেখুৱাবলৈ আহিছোঁ। সন্মুখত দেখিছে চ' দাদাৰ পৰা টিকেট লৈ ল'লোঁ, 3টা টিকেট। আচলতে পাৰ্কিং, বাইকৰ পাৰ্কিং, লগতে পাৰ্চন এজন ব্যক্তিৰ পৰা পাৰ্কিঙৰ কাৰণে আপোনাৰ পাৰ্কিঙত দেখিছে পাৰ্কিঙৰ 40 টকা আৰু এজনৰ 10 টকাকৈ 30 টকা, টোটেল 70 ৰুপিজ। থেংক ইউ দাদা। চ' দাদাৰ পৰা লৈ ল'লোঁ আৰু গৈ আছোঁ পাহাৰৰ তললৈ। এয়া দেখিবলৈ পাইছে আপোনালোকে। ভিডিঅ' আকাৰত দেখুৱালে আপোনালোকে সম্ভৱ অনুমান কৰিব নোৱাৰে আচলতে কিমান তললৈ যাব লাগিব। সন্মুখত দেখিছে এজন আগত গৈ আছে আৰু এজন পিছত। সেয়া দেখিবলৈ পাইছে মই সন্মুখত গৈ আছোঁ পাহাৰৰ তললৈ। আচলতে তললৈ এয়া সম্পূৰ্ণ থিয় কৰা আপোনালোকে দেখিবলৈ পাইছে। আৰু যদি বৰষুণ দিয়ে আজি যে ঘূৰি যাওঁতে কি অৱস্থা হ'ব আমাৰ। আৰু সন্মুখত দেখিছে কলীয়া ডাৱৰ। আৰু আমাক দেখিবলৈ পাইছে আমি 3জনে আহি আছোঁ আৰু এটা দৃশ্য দেখুৱাম আপোনালোকক। সেয়া চাওক, আপোনালোকে দেখিবলৈ পাইছে দ্য ৰিয়েল মেন ডিড নট ৰেপ। ডেট মিনছ আপোনালোকে নিশ্চয় বুজি পাইছে। চ' মই এইটো কথা সঁচাকৈ বুজাই দিবলগীয়া নহয়। আৰু এই অংকনটো ইয়াৰ স্থানীয় ব্যক্তিয়ে কৰিছে নে কোনোবা পৰ্যটকে কৰিছে নাজানো। আচ্ছা, লিখা আছে এটা চাওক, এটা আচলতে নাৰীৰ প্ৰতিমূৰ্তি হিচাপে অংকন কৰা হৈছে। আৰু দেখিবলৈ পাইছে দ্য ৰিয়েল মেন ডিড নট ৰেপ 2023। আৰু যোনে আচলতে এই অংকন কৰিছে লিখা আছে আপোনালোকে ভাস্কৰ, আৰু তেখেতক মই সেই চেগতে ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'ৰ যোগেদি। আচলতে ইমান এটা সুন্দৰ বাৰ্তা প্ৰেৰণ কৰিছে সকলোলৈ আৰু আপোনালোকক মই দেখুৱাই গৈছোঁ। আৰু মোৰ সহযোগী কেইজন ভাগৰিও গৈছে। আচলতে ভাগৰি গ'লেও আমি আচলতে থমকি নৰওঁ, আমি আগবাঢ়িয়ে যাম। এয়া সন্মুখত এয়া হ'ল বাঁহনিৰ মাজে মাজে, বাঁহনিৰ তলে তলে গ্লুমীয়া পথেৰে আমি আগবাঢ়ি গৈছোঁ। যি ৱাটাৰ কষ্টৰ ফল সদায় মিঠা বুলি কয়। ইমান দূৰ খোজকাঢ়ি অহাৰ পাছত আশাৰ ৰেঙনি দেখি পাইছোঁ সন্মুখত। হেল্ল', সেয়া হ'ল আমাৰ ছোৱালী। কেনেকুৱা? একদম গৰমত ফাটি গৈছে। ঢেৰ আছে দেখোন পুৰা ডিপাৰ্টমেণ্ট। কি ডিপাৰ্টমেণ্ট? চব হিন্দী ডিপাৰ্টমেণ্ট। হেল্ল', নমস্কাৰ। আপোনালোকে দেখিবলৈ পাইছে যি ৱাটাৰফলৰ তলত কিছু ছাত্ৰ ছাত্ৰী আচলতে আনন্দ ফূৰ্তি কৰি আছে। আৰু আপোনালোকক মই সন্মুখৰ যি পৰিৱেশটো এবাৰ দেখুৱাইছোঁ।
এয়া হৈ গ'ল যি কাৰ্বি আংলঙৰ যি কইলামাটিস্থিত ৱাটাৰফল আৰু ৱাটাৰফলৰ আচলতে কিছু ভিতৰুৱা স্থান আচলতে ৱাটাৰফল বুলি ক'লে আজিকালি ভিতৰলৈকে আহিবই লাগিব আপোনালোকে সন্মুখত দেখিছে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলে ফূৰ্তি ফাৰ্তা কৰি আছে আপোনালোকে দেখিবলৈ পাইছে আৰু হয় আমি গোলাঘাটৰ পৰা আহিছোঁ আচ্ছা জেগাটো ভাল লাগিলে বাৰু এনজয় কৰিব আহিব আচ্ছা আগতে এনেকুৱা ইয়ালৈ আহিছিলে নে আগতে নাই অহা নাই আহি কিমানজন আহিছা তোমালোকে আমি 13জন ক'ত পঢ়া তোমালোকে আমি ডন বস্কো ছেকেণ্ডাৰ डॉन बॉस्को ना अच्छा अच्छा लगा ये अच्छा जगह लगे। बहुत खूबसूरत है। अच्छा पहले कभी आया था नहीं आया नहीं था नहीं ऐसा वाटरफॉल कभी देखा है ना मतलब वाटरफॉल देखा है वाटरफॉल देखा है बट यहाँ पे नहीं है। यहाँ पे नहीं है रोड कैसा है रोड थोड़ा सा मतलब गाड़ी इतना आना जाना नहीं हो रहा है यहाँ पे तो ज्यादा चलना पड़ा था लेकिन ऐसे तो वाटरफॉल देखने के लिए पैदल आना ही पड़ेगा आना ही पड़ेगा। अच्छा जहाँ भी हो पैदल तो आना पड़ेगा লোকেও আহিছে আৰু এয়া হ'ল গোলাঘাটৰ যি ডন বস্কো আছে ডন বস্কোৰ ষ্টুডেণ্ট বিভিন্ন পৰ্যটক আহে আচলতে এইখিনিতে মই যি কাৰ্বি আংলঙৰ যি পৰ্যটন বিভাগ আছে পৰ্যটন বিভাগক অনুৰোধ জনাম তেওঁলোকে যি ৰাস্তাটো আচলতে ৰাস্তা যিটো ইয়ালৈ অহা যোৱা কৰা যি ৰাস্তাটো সুচল কৰি তোলে আৰু সুচল কৰি তুলিলে নিশ্চয় ইয়াৰ যি পৰ্যটকৰ সংখ্যা বাঢ়িব আৰু আহিবা আকৌ কেতিয়াবা আহিম বহুত ধুনীয়া লাগিলে ইয়াত আহিম কেতিয়াবা তেওঁলোক গৈ আছে আচলতে তেওঁলোক সোনকালে আহিছিল আৰু তেওঁলোকে হ'ল গোলাঘাটৰ যি ডন বস্কৰ ষ্টুডেণ্ট আৰু তেওঁলোক গৈ আছে ৱাটাৰফল কইলামাটিৰ পৰা প্ৰায় 10 কিলোমিটাৰ ভিতৰত আছে আৰু আপোনালোকে এই স্থানলৈ আহিলে কিছু পথ আচলতে গাড়ীৰে আহিব পাৰিব আৰু কিছু পথ খোজকাঢ়ি আহিব লাগিব আৰু সন্মুখত ছাত্ৰ ছাত্ৰীসকল দেখিছে আপোনালোকে ষ্টুডেণ্টসকলে ইয়াতে আনন্দ ফূৰ্তি কৰি আছে সন্মুখতে যি ৱাটাৰফল এটা সুন্দৰ ৱাটাৰফল বুলি ক'ব লাগিব আৰু এই ৱাটাৰফলত যদিহে আপুনি অহা নাই আহিব পাৰে আৰু ইয়াৰ দৃশ্য আপোনালোকক মই দেখুৱাইছোঁ সুউচ্চ স্থানৰ পৰা আচলতে পানী পৰি আছে আৰু ৱাটাৰফল সন্মুখত দেখিবলৈ পাইছে ষ্টুডেণ্টসকলে জলকেলি কৰি আছে আৰু তো মই দেখিবলৈ পাইছে মই আছোঁ বৰ্তমান কইলামাটি যি ৱাটাৰফল যি কইলামাটিস্থ এটা ৱাটাৰফল আৰু এই ৱাটাৰফলৰ মোৰ পিছফালে মোৰ দেখিবলৈ পাইছে সুউচ্চৰ পৰা আচলতে পানী পৰি আছে আৰু এই ৱাটাৰফল আছে কইলামাটিৰ কইলাৰ পৰা প্ৰায় 10 কিলোমিটাৰ ভিতৰত আৰু এই 10 কিলোমিটাৰ ভিতৰত আপোনালোকে ইয়াৰে প্ৰায় 5-6 কিলোমিটাৰ আপোনালোকে গাড়ী মটৰে আহিব পাৰে আৰু যি প্ৰায় 4 কিলোমিটাৰমান আপোনালোকে খোজকাঢ়ি আহিব লাগিব যদিহে আপোনালোকে বাইক লৈ আহে বাইক লৈ আহিলেও কিছু দূৰলৈকে আপোনালোকে বাইকখন আহিব পাৰে প্ৰায় বাইক লৈ আহিলেও আপোনালোকে প্ৰায় 1-2 কিলোমিটাৰ আপোনালোকে খোজকাঢ়িব লাগিব আৰু খোজকঢ়া পথটো ইমানেই ধুনীয়া আপোনালোকৰ আচলতে ওখ চাপৰ বা পাহাৰীয়া অঞ্চল হ'লেও আপোনালোকৰ বেয়া নালাগে যিহেতু খুব এক সুন্দৰ পৰিৱেশ যি বিশেষকৈ যি এখন বাহনী আছে বাহনীৰ তলত বাঁহ কাটি আচলতে খুব সুন্দৰভাৱে পথটো নিৰ্মাণ কৰি তুলিছে এই যি কইলামাটিৰ যি ৱাটাৰফল এই ৱাটাৰফললৈ আপোনালোকো আহিব পাৰে ফল আছে এই ৱাটাৰফল চাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে আহিব পাৰে আপোনালোকৰ পৰিয়ালৰ সৈতে আহিব পাৰে অৱসৰ বিনোদনৰ বাবে আপোনালোকে আহিব পাৰে নিশ্চয় ভাল পাব যিহেতু যি পাহাৰীয়া এটা অঞ্চল এক খুব আচলতে শান্তিপূৰ্ণ অঞ্চল বুলি ক'ব লাগিব আৰু আপোনালোকেও আহি ভাল পাব নহয় জানো কেনেকুৱা লাগিছে কওকচোন বঢ়িয়া লাগিছে ভাল লাগিছে আগতে এনেকুৱা ৱাটাৰফল এনেকুৱা ভিতৰলৈ আহিছেনে নাই ইয়াতেতো অহা নাই এনেই ধৰক শ্বিলং গৈছিলোঁ আৰু আমি যোৰহাটৰ পৰা আহিছোঁ এনেকৈ আমি ষ্টুডেণ্টছ আহিছোঁ 26টা মানে আমি 8টামান বজাত আহিছোঁ আৰু এতিয়া ইমান দূৰ পাহাৰ বগাই এইখিনি পাইছোঁ এইখিনিত এতিয়া বহুত ভাল লাগিছে মানে বহুত ধুনীয়া ভিউ হয় আপোনালোকো আহক আহি নেচাৰটো মানে এনজয় ধুনীয়াকৈ কৰিব পাৰিব আপোনালোকে দেখিবলৈ পাইছে সন্মুখত যি ৱাটাৰফল এই এটা সুন্দৰ আচলতে সৰু ৱাটাৰফল হ'লেও খুব এক ভাল লগা এক পৰিৱেশ আচলতে ভাল লগা ঠাই আৰু সন্মুখত দেখিলে পৰ্যটন যি উন্নয়নৰ বাবে আচলতে ঠাইখনৰ যি ৰাস্তা পদূলি তথা সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি কিছু কৰিবলগীয়া আছে আৰু মই আপোনালোকক জনাইছোঁ সেইকাৰণে তো আপোনালোকে এই যি সুৰক্ষাৰ দিশটো আপোনালোকে পৰ্যবেক্ষণ কৰিব যিহেতু
পৰ্যটন উন্নয়নৰ বাবে যিহেতু সুৰক্ষাটো অতিকৈ আৱশ্যকীয়। আপোনালোকে দেখিছে ইয়াতে কণমানি ল'ৰা দুটা লগ পালোঁ আচলতে। এই ল'ৰা দুটাকনো মই কি দিম আচলতে, একো অনা নহ'ল, চিপছ ইয়াত পাবলৈও নাই। চানা আনিছিলোঁ আচলতে খাম বুলি, জলা চানা। এই জলা চানাকে দি দিছোঁ তেওঁলোকক। খাবা দেই দুইজনে মিলি কিনে, হ'ব? অ'কে। ড্ৰিমছ অসমৰ এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাইছে মই আছোঁ বৰ্তমান এটা ৱাটাৰফল, কাৰ্বি আংলঙৰ যি কৈলামাটি স্থিত এটা ৱাটাৰফল। আৰু মোৰ পিছফালে দেখিবলৈ পাইছে ওচৰৰ পৰা আজি পানী পৰি আছে। আৰু এই ৱাটাৰফলত আচলতে কিছু জলকেলি কৰি দেখাইছোঁ মই, দেখিবলৈ পাইছে আপোনালোকে এয়া সন্মুখত দেখুৱাইছোঁ। আপোনালোকেও আহিব এই স্থানলৈ, আহি আপোনালোকে ভাল পাব। আৰু কিনো ক'ম আপোনালোকক, কৈলামাটিৰ যি অলপ যিটো আচলতে দুৰ্গম স্থান, আচলতে কিছু পৰিমাণে এই ঠাইখন দুৰ্গম স্থান হ'লেও যদি আপোনালোকে এটা গোটত হৈ আহে, অকলে আহিবলৈ কিছু সংকোচ লাগিব পাৰে আপোনালোকৰ। যদি আপোনালোকে কেইবাজনো 4-5জন বা এনেকৈ গ্ৰুপ পাতি যদি এই অঞ্চললৈ আহে, আপোনালোকে যথেষ্ট ভাল পাব এই যি ৱাটাৰফল পৰিদৰ্শন কৰিবলৈ। আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু এই জলকেলি আচলতে কিছু পৰিমাণে গা ধুইছোঁ, আচলতে গাও ধুইছোঁ বুলি ক'ব লাগিব। চ' আপোনালোকক দেখুৱালোঁ। চ' আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। চ' আপোনালোকে দেখিবলৈ পাইছে কেইজনমান যুৱক আচলতে এই যি ৱাটাৰফল চাবলৈ আহিলে। আৰু তেওঁলোকে জলকেলি কৰি থকা দেখিবলৈ পাইছে। আনন্দ ফূৰ্তি, এয়াই আচলতে আনন্দ ফূৰ্তি। আৰু আপোনালোকেও আহিব এই যি ৱাটাৰফল আছে, ৱাটাৰফল চাবৰ বাবে। যি অসমত জলপ্ৰপাত স্মল লাঞ্চ ব্ৰেক লৈ ল'লোঁ। আচলতে লাঞ্চ নহয়, আচলতে চাহ আৰু বিস্কেট, আৰু লগতে যি ডিম আছিলে, এগ আছিলে, তিনিটা লৈ ল'লোঁ। ভোক লাগিছিলে আচলতে, যথেষ্ট দূৰ খোজকাঢ়িবলগীয়া হয়। খোজকঢ়াৰ ফলত আচলতে মানুহৰ যি কেলৰিটো বাৰ্ণ হয়, কেলৰি বাৰ্ণ হ'লে আচলতে ভোকো লাগে, কমাই ল'লোঁ। চ' বাইদেউৰ দেখিবলৈ পাইছে সুন্দৰ এক টুকুৰি বুলি ক'ব লাগিব, সুন্দৰ টুকুৰি দেখিছে আপোনালোকে। বাইদেউৰ দোকানতে চাহ একাপ খাই ল'লোঁ, লাল চাহ। আচলতে ইমান এটা ভিতৰৰ অঞ্চলতো আপুনি যদি একাপ এনেকৈ লাল চাহ লগতে ডিম আৰু লগতে ব্ৰেড যদি আপুনি খাবলৈ পায়, নিশ্চয় আপুনি ভাবক ঠাইখন পিছপৰা হ'লেও আচলতে যিসকল বাহিৰৰ পৰা ব্যক্তি আহে, আচলতে তেওঁলোকে কিছু ৰিফ্ৰেছমেণ্ট আচলতে পায়। থেংক ইউ বাইদেউগৰাকীক ধন্যবাদ জনাইছোঁ এই ৰিফ্ৰেছমেণ্টটো, স্মল ৰিফ্ৰেছমেণ্টটো দিয়াৰ বাবে। যিহেতু আমি লগত একো অনা নাছিলোঁ, হঠাতে আহিলোঁ, আচলতে কোনো আগতে প্ৰি প্লেন নাছিলে এই ঠাইলৈ অহা। আজি বন্ধ হোৱা হেতুকে ঘটককৈ নহয় জানো, ছাডেনলি গুচি আহিলোঁ। আৰু আচলতে এই যি কাৰ্বি আংলঙৰ যি কৈলামাটি স্থিত যি এটা সৰু ৱাটাৰফল আছে, এই ৱাটাৰফললৈ আপোনালোকেও আহিব পাৰে। চ' আপোনালোকে আহিলে নিশ্চয় ভাল পাব। মই সকলোকে অনুৰোধ জনাম, আপোনালোকেও আহিব, পৰিয়ালৰ সৈতে আহি এটা অৱসৰ বিনোদন আপোনালোকে নিশ্চয় কৰিব পাৰে ইয়াত। মই সকলোকে অনুৰোধ জনাইছোঁ, আপোনালোকে আহিব, আহি ঠাইখন যিসকল ইয়াৰ যিটো পৰিৱেশ আছিলে, পৰিৱেশৰ লগতে ইয়াৰ ব্যক্তিসকলে কেনেকৈ জীৱন আচলতে নিৰ্বাহ কৰি আছে, আপোনালোকে আহিলেহে অনুধাৱন কৰিব পাৰিব। চ' মই সকলোকে অনুৰোধ জনাম, আহিব, আহি আপোনালোকেও যি অৱসৰ বিনোদন পাৰ কৰিব পাৰিব ইয়াত। চ' ভিডিঅ'ত ইমানখিনি আছিলে। চ' ভিডিঅ'টো সকলোকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। চ' থেংক ইউ ছ' মাছ। আমাৰ বৰা আচলতে পে'মেণ্ট কৰি আহিলে 70 ৰুপিছৰ। আজি কাৰ্যসূচী ইমানে। চ' থেংক ইউ।